চন্দ্রগ্রহণ আজি বিয়লি 3:15 পৰা আৰম্ভ হৈছে এই চন্দ্রগ্রহণ চন্দ্রগ্রহণ অব্যাহত থাকিব 6:28 গুৱাহাটীত 6:09 প্রত্যক্ষ হ'ব এই চন্দ্রগ্রহণ মহানগৰৰ পৰা 14 মিনিটৰ বাবে প্রত্যক্ষ কৰিব পৰা যাব আংশিক চন্দ্রগ্রহণ আৰু এই গ্রহণৰ সময়ছোৱাত আপুনি কি কৰিব কি নকৰিব সমূহ বিধান লৈ ৰাজ্যৰ কেবাগৰাকীও আগশাৰীৰ জ্যোতিষী উপস্থিত আছে আমাৰ সৈতে আমি পুনপটীয়া সম্প্রচাৰৰ যোগে সংযুক্ত হ'ম আৰু এয়া আমি সংযুক্ত হৈছো আমি আটাইকেইগৰাকীৰ সৈতে আৰু কেনে ধরনের জ্যোতিষ শাস্ত্র মতে এই চন্দ্রগ্রহণের ফলত কেনে প্রভাব পড়বে আমি সকলো জানিম আর গুয়াহাটির পৰা আমার হইতে পুনপটীয় সম্প্রচার যোগে সংযুক্ত হয়েছে খর্গেশ্বর গোস্বামী যোরহাটের পৰা জ্যোতিষী ভবেন তামুলি আমার হইতে সংযুক্ত হয়েছে লগতে তেজপুরের পৰা জ্যোতিষী তরুণ ভট্টাচার্য আমার হইতে সংযুক্ত হয়েছে আপনাদের আটাইকেইগৰাকীকে আমার এই বাতৰিৰ মাজলৈ স্বাগতম জানাইছো আর মই পুন প্রথমতে গৈছো গুয়াহাটিলৈ গুৱাহাটীৰ পৰা আমাৰ সৈতে সংযুক্ত হৈ আছে জ্যোতিষী খৰ্গেশ্বৰ গোস্বামী গোস্বামী ডাঙৰী আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতুকে সকলোৰে মনত এটা প্ৰশ্ন থাকে যে চন্দ্ৰগ্ৰহণৰ সময়খিনিত আমি বিভিন্ন নীতি নিয়ম মানি চলিব লাগে কেনে ধৰণৰ খাদ্য আমি খাব লাগিব বা খাদ্য খাব পাৰোঁ নে নোৱাৰোঁ এই সকলোলৈ এটা উৎকণ্ঠা থাকে গতিকে এই সন্দৰ্ভত আপোনাৰ পৰা প্ৰথম মতামত জানিব বিচাৰিছোঁ মানে আজিৰ যিটো চন্দ্ৰগ্ৰহণ এই চন্দ্রগ্রহণটো আংশিক চন্দ্রগ্রহণ বা উপছায়া চন্দ্রগ্রহণ বুলি কব পাৰি অর্থাৎ পৃথিবীৰ ছাটো চন্দ্রত পৰিব আৰু এই গোটেই চন্দ্রগ্রহণটো দুপৰীয়া 3:15 পৰা আৰম্ভ হ'ব আৰু গধূলি 6:23 শেষ হ'ব আৰু অসমত ডাইৰেক্টলি তেনেকে দৃশ্যমান নহ'ব তথাপিও গধূলি 6:09 পৰা 14 মিনিটৰ কাৰণে আমাৰ ইয়াৰে গ্ৰহণৰ প্ৰভাৱটো থাকিব একচুৱেলি সূৰ্যগ্ৰহণ আৰু চন্দ্ৰগ্ৰহণ বস্তুটো কি সূৰ্যগ্ৰহণৰ প্ৰভাৱটো অত্যন্ত বিপদজনক আৰু ডেঞ্জাৰ কিন্তু চন্দ্ৰগ্ৰহণৰ প্ৰভাৱটো যথেষ্ট কম সেইকাৰণে চন্দ্ৰগ্ৰহণ আৰু সূৰ্যগ্ৰহণক দুইটা গ্ৰহণকে আমাৰ জ্যোতিষ শাস্ত্ৰই মানে সাৱধান হ'ব দিছে তাৰমানে সূৰ্য পৃথিৱী আৰু চন্দ্ৰ এইটো এটা এনেকুৱা ডাইৰেকশ্যনত পৰে যিটোৰ কাৰণে সূৰ্যৰ পৰা যি 7টা ৰশ্মি আহি থাকে সেই ৰেটো যেতিয়া বন্ধ হৈ যায় তেতিয়া পৃথিৱীত সেই বন্ধ হোৱা সময়খিনিত কিছুমান বিষাক্ত বেক্টেৰিয়া বা ভাইৰাছৰ জন্ম হয় আৰু সেই বেক্টেৰিয়া আৰু বায়ুমণ্ডল দূষিত কৰে সাধাৰণতে সূৰ্যগ্ৰহণৰ প্ৰভাৱ অত্যন্ত ডেঞ্জাৰ কিন্তু চন্দ্ৰগ্ৰহণৰ 80% প্ৰভাৱ কম অৰ্থাৎ চন্দ্ৰগ্ৰহণ সিমান মানে নিগেটিভ নহয় একচুৱেলি আমাৰ যেতিয়া মানে গ্ৰহণ লাগে গ্ৰহণ হোৱাৰ সময়খিনিত যিবিলাক সূৰ্যৰ পৰা যিটো ৰে আহে সেই ৰেটো যেতিয়া মাজত বন্ধ হয় তেতিয়া কিছু বিষাক্ত কিছুমান মানে জীৱাণুৰ সংক্ৰমণ ঘটে যিটো খোৱা বস্তু আৰু পানীত সহজে সংক্ৰমণ ঘটে সেইকাৰণে আমাৰ জ্যোতিষ শাস্ত্ৰই কৈছে যে গ্ৰহণ লগাৰ পিছত আগৰ যিবিলাক পানী বা ৰন্ধা খাদ্য আছে সেইবিলাক পেলাই দিব লাগে আৰু গা চা ধুই উঠি পেলাই নতুনকৈ বনাই খাব লাগে আৰু গৰ্ভৱতী মহিলাই নৰ্মেলি এই সময়ছোৱাত মাটিত নামিব নালাগে মানে এইটো কাৰণেই নালাগে কাৰণ সেইখিনি সময়ত এটা নিগেটিভ প্ৰভাৱ থাকে বুলি কয় আৰু গ্ৰহণৰ সময়খিনিত মানুহৰ হজম শক্তিটো বহুত বেছি কমি যায় আৰু গ্ৰহণৰ সময়খিনিত গ্ৰহণ চাব নালাগে স্পেচিয়েলি সূৰ্যগ্ৰহণ চাব নালাগে সূৰ্যগ্ৰহণৰ সময়ত যিটো অতি বেগুনীয়া ৰেটো যেতিয়া কনচেণ্টেড হয় খুব ছাইড ৰিঙেৰে ওলায় সেই ৰিঙেৰে ওলোৱা সময়খিনি ৰেটোৱে আমাৰ চকুৰ ৰেটিনা নষ্ট কৰিব পাৰে আৰু বহুত বেছি দুৰাৰোগ্য বেমাৰৰ কথা হ'ব পাৰে 26 ডিচেম্বৰ 2019 যিটো সূৰ্যগ্ৰহণ হৈছিল সেইখিনি সময়তে আমি কৈছিলোঁ যে নতুন ভাইৰাছ বা বেক্টেৰিয়া প্ৰডাকশ্যন হ'ব সেইটোৱে পিছলৈ কৰোণাই ৰূপ ল'লে তো গতিকে আমাৰ জ্যোতিষ শাস্ত্ৰ মডাৰ্ণ চায়েন্সে কৈছে যে জ্যোতিষ মডাৰ্ণ চায়েন্সে চাব পাৰি বুলি কৈছে কিন্তু আমাৰ মতে সূৰ্যগ্ৰহণটো আটাইতকৈ বিপদজনক কিন্তু চন্দ্ৰগ্ৰহণৰ প্ৰভাৱ যদিও কম তথাপিও আমাৰ জ্যোতিষ শাস্ত্ৰই আপোনাৰ গ্ৰহণ চাবলৈ মানা কৰিছে আৰু গা ধুব দিছে আৰু আজিৰ এই যিটো গ্ৰহণ এই গ্ৰহণটোত কোন কোন ৰাখিৰ শুভ সেইখিনি মই একেলগে কৈ দিছোঁ জ্যোতিষী ডাঙৰী আমি আপোনাৰ ওচৰলৈ পুনৰবাৰ আহিম কিন্তু আমি এইবাৰ সংযুক্ত হৈছোঁ যোৰহাটৰ পৰা আমাৰ সৈতে সংযুক্ত হৈছে পোনপটীয়া সম্প্ৰচাৰ যোগে জ্যোতিষী ভৱেন তামুলী আমি তামুলী ডাঙৰী আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতুকে 6:28 শেষ হ'ব চন্দ্ৰগ্ৰহণ গতিকে আৰু খুব কম সময় আছে শেষ হ'বলৈ গতিকে এইখিনি সময়ত কেনেধৰণৰ কাম কৰা উচিত বা অনুচিত এই সন্দৰ্ভত আমি সবিশেষ আপোনাৰ পৰা জানিব বিচাৰিছোঁ হয় আজি 3:15 প্ৰায় সমগ্ৰ পৃথিৱীতে চন্দ্ৰগ্ৰহণৰ আৰম্ভ হৈছে আৰু শেষ হ'ব 4:39 এতিয়া সাধাৰণতে চন্দ্ৰগ্ৰহণ
আমি দৃশ্যপটটো সাধাৰণতে ৰাতি হয় পূৰ্ণিমাত হয় কিন্তু অসমত বিশেষকৈ এই চন্দ্ৰগ্ৰহণৰ দৃশ্য গুৱাহাটীত 6:09, যোৰহাট শিৱসাগৰত 5:58, ইটানগৰত 6:11, আৰু সেইদৰে 7:12 এই দৃশ্য হ'ব উত্তৰ পূৰ্বাঞ্চল আচল এতিয়া চন্দ্ৰগ্ৰহণ সূৰ্যগ্ৰহণত বহুত নিয়ম পালন কৰিব লাগে বুলি আমাৰ জ্যোতিষবিদ্যাই কৈ থৈছে বিশেষকৈ কৈছে যে চন্দ্ৰগ্ৰহণ বা সূৰ্যগ্ৰহণ যদি চাব পাৰে তেতিয়াহ'লে শৰীৰৰ কাৰণে বহুত শক্তিশালী হয় আৰু তাৰ পৰা বহুত উপকাৰিত হয় বুলি শাস্ত্ৰত লিখা আছে কিন্তু বেয়া পানীত দৃশ্যগ্ৰহণ দৃশ্যটো যদি চাবলৈ লক্ষ্য কৰে আৰু যদি বেয়া আইনাৰে যদি চাবলৈ বিচাৰে ভগা আইনে চাবলৈ বিচাৰে তেতিয়াহ'লে চন্দ্ৰগ্ৰহণত এই চোৱাৰ কাৰণে অপকাৰ হ'ব পাৰে চন্দ্ৰগ্ৰহণ বা সূৰ্যগ্ৰহণৰ সময়ছোৱাত আমি পৰম্পৰা মানি আহিছোঁ যে সেই সময়ছোৱাত আমি খাদ্য আদি গ্ৰহণ কৰিব নালাগে কাৰণ এটা বিশেষ এনাৰ্জি পৃথিৱীৰ বুকুত পৰা কমি যায় যিহেতু যদিহে চোৱাৰ ভাটা হ'ব পাৰে পৃথিৱীৰ বক্ষৰ পৰা পানী যদি ওপৰলৈ তুলি নিব পৰা শক্তি এটা আহৰণ হয় ঠিক তেতিয়াহ'লে জীৱ জন্তুৰো এই ক্ষেত্ৰত নিশ্চয় প্ৰভাৱ পৰিব বিশেষকৈ খাদ্যৰ ক্ষেত্ৰত বিশেষ যিবিলাকে গৰ্ভৱতী তিৰোতা তেওঁবিলাকে মানি চলিব লাগে আৰু পিতা আদ্য কাৰ্য মানে শ্ৰাদ্ধ আদি পাতিলে যদি কিবা ৰন্ধন প্ৰকৰণ থাকি যায় সেই দ্ৰব্যসমূহ কেতিয়াও ভক্ষণ কৰিব নালাগে তাৰ বহু সময়ৰ পৰা সাধাৰণতে চন্দ্ৰগ্ৰহণ বা সূৰ্যগ্ৰহণৰ আধা ঘণ্টা আগৰ পৰা খোৱা দ্ৰব্য কোনো কাৰণে খাব নালাগে গ্ৰহণ শেষ হোৱা কিন্তু কিছু কিছু ক্ষেত্ৰত দেখা পোৱা যায় জ্যোতিষীয়ে কৈছে যে সূৰ্যগ্ৰহণ চন্দ্ৰগ্ৰহণ সমাপ্ত হৈ যোৱাৰ পিছতো চন্দ্ৰগ্ৰহণ সূৰ্যগ্ৰহণ সমাপ্ত হৈ পিছতো পিছদিনা পুৱাৰ সূৰ্য স্থান কৰি সূৰ্যলৈ মূৰ কৰি গা ধুইহে আহাৰ গ্ৰহণ কৰিব লাগে নিশ্চয় ইয়াত নিয়ম আছে যি সময়ত পৃথিৱীৰ বক্ষস্থলত সূৰ্য যেতিয়া সৰ্বশক্তিমান সূৰ্যৰ পৰা পোহৰ আহি চন্দ্ৰত প্ৰতিফলিত হয় তেনে ক্ষেত্ৰত পৃথিৱীৰ জীৱৰ কাৰণে নিশ্চয় অপকাৰ গতিকে এই সময়ছোৱাত সাধাৰণতে দ্ৰব্য কোনো পাক কৰিব নালাগে বা আনি থোৱা দ্ৰব্যও ভক্ষণ কৰিব নালাগে পৰাপক্ষত যদি ভালকৈ প্ৰিজাৰ্ভ কৰি নাৰাখে সেই দ্ৰব্য ভক্ষণ কৰিব নালাগে আৰু বহুলোকে দেখা যায় পানীত গৈ পেলাই দৃশ্য চাব বিচাৰে লেতেৰা পানীয়ে যদি চোৱা হয় তেতিয়াহ'লে ইয়াৰ পৰা অপকাৰিতা নিশ্চয় হ'ব আৰু ভগা আইনাই যদি চোৱা হয় কাৰণ আমাৰ মানুহৰ চকুৰ দৃষ্টিশক্তি আৰু সূৰ্য চন্দ্ৰৰ দৃষ্টিশক্তিৰ লগত বহুত পাৰ্থক্য মানুহৰ চকুৰ লাইন্স যিটো পাৱাৰ আছে সেই পাৱাৰটো হয়তো সূৰ্যগ্ৰহণৰ যিটো ৰিফ্লেক্টেড পাৱাৰ আহে সেইটো সহ্য কৰিব নোৱাৰিবও পাৰে শৰীৰৰ কাৰণে বেয়া আৰু বেমাৰী মানুহ কিছু যাৰ হাৰ্টৰ অসুখ থাকে যাৰ মানে বহু পৰিমাণে প্ৰেছাৰ হৈ থাকে হাই প্ৰেছাৰ সেই মানুহে এইটোৰ ওপৰত ভয় ভয় চোৱাতকৈ নেচোৱা ভাল আৰু নিয়ম কানুন মানি থকাটো আমি পুনৰবাৰ আমাৰ সৈতে সংযুক্ত হৈছে তেজপুৰৰ পৰা জ্যোতিষী তৰুণ ভট্টাচাৰ্য ভট্টাচাৰ্য ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতুকে সূৰ্যগ্ৰহণতে আগৰ দুইগৰাকী জ্যোতিষীয়ে আমাক জনাইছে যে সূৰ্যগ্ৰহণতকৈ চন্দ্ৰগ্ৰহণৰ প্ৰভাৱ ইমান বেছি আচলতে কঠিন নহয় কিন্তু তথাপিও চন্দ্ৰগ্ৰহণ সময়ত বিভিন্ন নিয়ম আমি মানি চলিব লাগে কিন্তু এই ক্ষেত্ৰত জানিব বিচাৰিছোঁ যে বহুতে ভাবে যে বিশ্ৰাম কৰাৰ ক্ষেত্ৰত বা শোৱা লোৱাৰ ক্ষেত্ৰতো এইখিনি সময়ত কিছু বিশেষ নিয়ম আছে গতিকে এনে সন্দৰ্ভত আপোনাৰ পৰা মতামত জানিব বিচাৰিছোঁ নমস্কাৰ আজি হৈছে পবিত্ৰ বুদ্ধ পূৰ্ণিমা আৰু বুদ্ধ পূৰ্ণিমাক জ্যোতিষ শাস্ত্ৰত কোৱা হৈছে যে বুদ্ধদেৱ ভগৱান বিষ্ণুৰ নৱম অৱতাৰ আৰু পৰাশৰ ঋষিয়ে তেওঁৰ শাস্ত্ৰবিলাকত বৰ্ণনা কৰি গৈছে যে চন্দ্ৰ হৈছে শ্ৰীকৃষ্ণৰ অৱতাৰ আচলমতে এই চন্দ্ৰগ্ৰহণকালীন সময়খিনিত আমি আৰু বিশেষকৈ বুদ্ধ পূৰ্ণিমা হেতু জীৱহিংসা নিষেধ আৰু আমিষ খোৱা অনুচিত আমি এই পবিত্ৰ দিনটোত যিহেতু চন্দ্ৰগ্ৰহণ হৈছে আৰু এই চন্দ্ৰগ্ৰহণৰ সময়ছোৱাত আমাৰ গণনাই যিটো কথা কৈছে যিহেতু এই চন্দ্ৰগ্ৰহণকালীন দিনটোত আমি আচলতে খুব পবিত্ৰ মনেৰে আমি হিংসা বিদ্বেষ আঁতৰি বা পাহৰি আমি জীৱৰ সেৱাৰ বাবে নিজকে মগ্ন কৰিব লাগে আৰু সেয়েহে বুদ্ধদেৱে যি পঞ্চশীল আৰু অষ্টমাক নীতিৰ কথা আমাক আগতেই অৱগত কৰি থৈছিলে বা শাস্ত্ৰত সেইবোৰ বৰ্ণিত কৰা আছে এই গ্ৰহণৰ ভয়াৱহতা আছে বা নাই সেইটো বিষয়ে মই
খুব ন দি একো নকওঁ, তথাপিও কওঁ গ্ৰহণ গ্ৰহণেই। যিহেতু এটা মুদ্ৰা হ'বলৈ হেড আৰু টেল দুয়োটাৰে প্ৰয়োজন, এইবাৰ আমাৰ 2021 চনৰ প্ৰথমটো গ্ৰহণেই হৈছে চন্দ্ৰগ্ৰহণ। আৰু এই চন্দ্ৰগ্ৰহণৰ সময়খিনিত ৰবিৰ লগত চাৰিটা গ্ৰহ সংযোগ হৈ আছে আৰু চন্দ্ৰ কেতুৰ লগত সংযোগ হৈ আছে। যদিও আমি কওঁ যে এডাল সৰল ৰেখাতেই অৰ্থাৎ চন্দ্ৰৰ পৰা 180 ডিগ্ৰীত ৰবি আছে, এইটো এটা গাণিতিক ব্যাখ্যা বা সংজ্ঞা, কিন্তু কথাটো হৈ গ'ল এই গ্ৰহণকালীন আমি কিছুমান নীতি নিয়ম পালন কৰিব লাগে। যিহেতু বেক্টেৰিয়া বা বিষাণু যিবোৰ আমি চকুৰে দৃশ্যমিত নহয় সেইবোৰ অতি সহজেই মানুহৰ পাচন ক্ৰিয়াত ক্ষতি কৰে, চুলি নখ দাঁত আৰু চকুত ইয়াৰ প্ৰভাৱ পেলায়। কাৰণ চন্দ্ৰক কোৱা হৈছে যে জলকাৰক ৰাখি বা জলকাৰক গ্ৰহ আৰু মাতৃকাৰক, আৰু গোটেই মনৰ পৰিচালনা কৰে চন্দ্ৰই। আৰু এইখিনি সময়ত এটা যুগৰ সৃষ্টি হৈছে, এই যুগটোক কোৱা হয় কুলিক কালসৰ্প যুগ। কুলিক কালসৰ্পই মানুহক খনে ৰুষ্ট খনে তুষ্ট কৰে, অৰ্থাৎ কোন মুহূৰ্তত মানুহৰ খং উঠি কোনো এটা বিপৰীত কাম কৰিব পাৰে, বা কোনোবা সময়ত যিখিনি সময়ত তেওঁৰ ধৈৰ্যৰ বান্ধ হয়তো ছিঙি গৈ এটা তেওঁৰ আইন বিৰোধী কামতো লিপ্ত হ'ব পাৰে। সেয়েহে মই এটা কথাই আহ্বান জনাওঁ আমাৰ অসমবাসী বা ভাৰতবৰ্ষৰ সকলো যি আমাৰ নিউজ লাইভ চাই আছে তেওঁলোকক এটা কথাই কওঁ, এই সময়খিনিত আমি সংযম হোৱাটো উচিত। আৰু খোৱা বোৱাৰ ক্ষেত্ৰত সঁচাকৈয়ে আমি নিৰামিষ ভোজন কৰিব লাগে আজি দিনটোত। আৰু গ্ৰহণৰ কালীন এই 3 ঘণ্টা 8 মিনিট সময় আমি খাদ্যভাসৰ পৰা বৰ্জন থাকিব লাগে। আৰু নিদ্ৰা আমি আচলতে শুব নালাগে, কাৰণ শুলে কি হয়, মানুহৰ যিবিলাক বডিৰ এক্টিভেটিং পাৱাৰ সেই পাৱাৰটো ডিক্ৰিজ হৈ থাকে, তাৰ ফলত অদৃশ্য বীজাণুৱে মানুহৰ শৰীৰত আক্ৰমণ কৰিব পাৰে। আৰু শাস্ত্ৰত এটা কথা বৰ্ণনা কৰা হৈছে যে কিছুমান ৰাশিৰ মানুহে এই গ্ৰহণ চাব পাৰে বা অন্য ৰাশিৰ মানুহে চাব নোৱাৰে। বিশেষকৈ যিসকলৰ চন্দ্ৰ শুদ্ধি আছে বা চন্দ্ৰৰ ঘাত নাথাকে তেওঁলোকে এই গ্ৰহণ প্ৰত্যক্ষ কৰিব পাৰে। আৰু মিথুন ৰাশি, কৰ্কট ৰাশি, কন্যা ৰাশি, তুলা ৰাশি আৰু বৃশ্চিক ৰাশিৰ কাৰণে এই দৰ্শন শুভ। আৰু অন্য ব্যক্তি এই দৰ্শন দৰ্শন কৰিলেও তেওঁলোকে যিমান পাৰে নিজৰ সুৰক্ষা ল'ব, বগা চন্দনৰ ফুট বা চন্দনৰ প্ৰলেপ ৰাখিব আৰু লগত তুলসী পাত ব্যৱহাৰ কৰিব, যিহেতু তুলসীত এণ্টি অক্সিডেণ্ট থাকে বুলি আমাৰ শাস্ত্ৰত বৰ্ণনা কৰি থোৱা হৈছে। এইখিনিতে এটা প্ৰশ্ন কৰিছোঁ যে যিহেতুকে বহুতে ধাৰণা কৰে যে এই চন্দ্ৰগ্ৰহণৰ সময়ছোৱাত ভগৱানৰ মূৰ্তি বা ভগৱানৰ ফটো আদি স্পৰ্শ কৰাৰ পৰা বিৰত থাকিব লাগে, এই সন্দৰ্ভত আপুনি চমুকৈ যদি মতামত আগবঢ়ায়। হয়, এটা কথা আছে শাস্ত্ৰত, গপে সিদ্ধি জপে সিদ্ধি। আমি মন্ত্ৰ পঢ়িবলগীয়া হ'লে নিজৰ মনটোক পবিত্ৰ কৰি আমি যিকোনো ঠাইত পূব বা উত্তৰ মুখকৈ বহি আমি এই মন্ত্ৰ পাঠ কৰিব পাৰোঁ। সেইকাৰণে শাস্ত্ৰত কোৱা হৈছে মানুহে ঘৰৰ ঈশান কোনটো, অৰ্থাৎ পূব আৰু উত্তৰ দিশ ভগৱানৰ স্বাগতম কৰাৰ দিশ, সেইটো কোণত কেতিয়াও কাঁইটীয়া গছ যেনে নেমুৰ গছ, টেঙা গছ যেনে আম গছ বা যিকোনো তিতা গছৰ ৰোপণ কৰিব নালাগে, বা নিদানত উল্লেখ কৰা আছে। আৰু আপোনাক লোকক এটা মই মন্ত্ৰ পাঠ কৰি দিছোঁ হয়তো সকলোৱে, যে এইখিনি সময়তনো কি মন্ত্ৰ পাঠ কৰিব, ভগৱানৰ 16টা শব্দ আৰু 32টা আখৰ শাস্ত্ৰত বৰ্ণিত আছে। সেই মন্ত্ৰটো হৈছে, যিহেতু চন্দ্ৰ শ্ৰীকৃষ্ণৰ অৱতাৰ, শ্ৰী শ্ৰী কৃষ্ণায় নম, নমো ভগৱতে বাসুদেৱায় সৰ্বভূতাত্মনে নম, নমো বিষ্ণুৱে গোবিন্দায় নম। আৰু এই 16টা শব্দৰ 32টা আখৰ হৈছে হৰে কৃষ্ণ হৰে কৃষ্ণ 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 হৰে হৰে, হৰে ৰাম হৰে ৰাম ৰাম ৰাম। ধন্যবাদ জ্ঞাপন কৰিছোঁ জ্যোতিষী তৰুণ ভট্টাচাৰ্য। আমি পুনৰবাৰ আহিছোঁ গুৱাহাটীৰ জ্যোতিষী খৰ্গেশ্বৰ গোস্বামী ডাঙৰীয়াৰ ওচৰলৈ, যে যিহেতুকে আজি ৰাজ্যৰ ভিন্ন প্ৰান্তত বিভিন্ন সময়ত আচলতে প্ৰত্যক্ষ কৰা হ'ব এই চন্দ্ৰগ্ৰহণ, গতিকে গুৱাহাটীত সময় নিৰ্ধাৰিত কৰা হৈছে 6:09 হয়তো প্ৰত্যক্ষ কৰা হ'ব। গতিকে আজি মহানগৰবাসীয়ে যদি প্ৰত্যক্ষ কৰিব বিচাৰে তেতিয়াহ'লে কেনেধৰণৰ নিয়মসমূহ মানি তেওঁলোকে চাব পাৰিব, এই সন্দৰ্ভত চমুকৈ আপোনাৰ পৰা মন্তব্য বিচাৰিছোঁ। মানে কথাটো হ'লগৈ, আজি এতিয়া গধূলি 6:09 পৰা এইটো 14 মিনিটৰ কাৰণে গুৱাহাটীৰ মানুহখিনিয়ে চাব পাৰিব। আমাৰ জ্যোতিষশাস্ত্ৰত কৈছে যে সূৰ্যগ্ৰহণটো চাবই নাপায়, গতিকে গ্ৰহণ গ্ৰহণেই, গ্ৰহণ নিয়মতে চাব নালাগে। কিন্তু তথাপিও চন্দ্ৰগ্ৰহণটোৰ প্ৰভাৱ যথেষ্ট কম কাৰণে পাৰা পৰিশ্ৰমত গ্লাছ লৈ যদি চাই চাব পাৰে, ডাইৰেক্টলি চোৱাটো চকুৰ ৰেটিনাৰ কাৰণেও বেয়া বুলি কয়।